Hey guys, welcome back to my YouTube channel, Pinku Dutta. মই কোড আছো আপোনালোকে নিশ্চয় গম পাইছে মানে বাঘৰা অঞ্চলবাসীয়ে নিশ্চয় গম পাইছে মই কোড আছো এইখন মঞ্চখন দেখিয়ে গম পাইছে নিশ্চয় এইখন হৈছে আমাৰ বাঘৰা গণেশগুৰি জনজাতি উচ্চতৰ মাধ্যমিক বিদ্যালয় এইখনত মই ছবছৰ পঢ়িছিলোঁ ক্লাছ ফাইভৰ পৰা তেতিয়া ফাইভ আছিলে আমি পঢ়ি থাকোঁতে ফাইভৰ পৰা টেনলৈকে পঢ়িছিলোঁ ইয়াৰ পৰা মেট্ৰিক দিছিলোঁ এতিয়া এইখন হাই ছেকেণ্ডাৰী হ'ল আগতে হাইস্কুল আছিলে যোৱা বছৰ হাই ছেকেণ্ডাৰী হ'ল গতিকে মই আমাৰ বিদ্যালয়খন অকণমান জাষ্ট অকণমান দেখাব ওলাইছোঁ আপোনালোকে ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু বাঘৰাত পঢ়া যিকেইজন আছে ষ্টুডেণ্ট সিহঁতে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে যদি মানে বাঘৰা স্কুলখনক ভাল পায় আৰু কমেণ্ট এটা দি জনাব ঠিক আছে আমি এতিয়া দেখাম আমাৰ বাঘৰা হাইস্কুলৰ প্ৰাচীন পত্ৰিকা ৱাল মেগাজিন এখন ৱাল মেগাজিন ইয়াত বিভিন্ন ধৰণৰ কবিতা লিখনি এইবিলাক লিখা লৈছোঁ আমাৰ নটিছ বৰ্ডখন নটিছ বৰ্ডৰ আকৌ এটা কাহিনী আমি যেতিয়া ক্লাছ টেনত আছিলোঁ আমাৰ টেনৰ বেটছটো যেতিয়া বিদ্যালয় হ'লে 2015 চনত বিদ্যা লৈছিলোঁ আমি 2015 চনৰ ডিচেম্বৰ মান্থত তেতিয়া আমি এইটো আমাৰ যিখিনি আমাৰ বেটছটোৰ ষ্টুডেণ্টখিনি আছিলে নটিছ বৰ্ডটো আমি আমাৰ পৰা কিবা এটা এমাউণ্ট তুলি পিনে আমি এইটো দি দিছিলোঁ দেখাম আমি প্ৰিন্সিপালৰ ৰুমটো এতিয়া বন্ধ আছে আমি ষ্টুডেণ্ট থাকিলে লগ বনাব অলপ দিগদাৰ কাৰণে এইটো আমি এতিয়া বনাইছিলোঁ এইটো আমাৰ টিচাৰ্ছৰ কমন ৰুম হয় এইটো বন্ধ আছে এতিয়া Bye.